বজালীৰ বন্যাৰ্তৰ মাজতো হাহাকাৰ অৱস্থা, কান্দি কান্দি সহায় ভিক্ষা বানপীড়িত লোকৰ। বন্যাৰ্ত লোকৰ মাজত এতিয়া খাদ্য খোৱা পানীৰ সংকট হৈছে। চৰকাৰ প্ৰশাসন কান্দি কান্দি সহায় ভিক্ষা চৰকাৰ প্ৰশাসনৰ ওচৰত সহায় কৰিবলৈ কাতৰ আহ্বান জনাইছে অসহায় বন্যাৰ্তই। এয়া হৈছে বজালীৰ খবৰ, য'ত বন্যাৰ্তৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি, কান্দি কান্দি সহায় ভিক্ষা এইসকল বানপীড়িতৰ। বন্যাৰ্ত লোকৰ মাজত এতিয়া খাদ্য আৰু খোৱা পানীৰ সংকট হৈছে। চৰকাৰ প্ৰশাসনক কান্দি কান্দি সহায় ভিক্ষা বিচাৰিছে এইসকল দুৰ্ভগীয়া বন্যাৰ্ত। আজি দুদিন ধৰি দিলে, কিন্তু আজিকালি কোনো চৰকাৰৰো একো খা খবৰ নাই, বান্দিপুৰে একো খা খবৰ নাই। আমি দুটা নদীৰ মাজত আছোঁ, আজিকালি আমাৰ বিৰাট বিপদ হৈ গৈছে, কোনোৰো খা খবৰ নাই। আমাৰ বিধায়ক সেই নদীত তোমাৰ দাসৰো খবৰ নাই, তেওঁ খালি ভোটৰ সময়তহে আহে ভোট বিচাৰি। কিন্তু আমাৰ যদি বানাৰ কাৰণে মাজত বিপদ হৈছে, তেওঁ খবৰ লয় নাই আজিলৈকে। আমাৰ ঘৰ দুৱাৰ চব উটুৱাই লৈ গ'ল, বস্তু বাহানি চব লৈ গ'ল। আমি কিবাকে মানুহ কটা ইয়াতে আহি থিয় হৈ ছাতি লৈ লৈ আমি ৰৈ আছো। গতিকে তেখেতে আহি আমাক কিবা যাতে সুৰক্ষা এটা কিবা ব্যৱস্থা কৰি দিয়ে। আমি একোৱে নাই, আমাৰ কিন্দেলৰ ব্যৱস্থা নাই, আমি ল'ৰা ছোৱালীক একো খোৱাব পৰা নাই।